এইটো কোন অঞ্চল? এইটো বোরবান্দা, এইটো 2 নম্বৰ বোরবান্দা পৰিছে। ক'ত আছে অঞ্চলৰ? ব্ৰহ্মপুত্ৰ একদম কাষত। প্ৰত্যেক বছৰে বানপানী হয়? প্ৰত্যেক বছৰে বানপানী হয়। এবাৰ পানী বাঢ়ি আছে? পানী বাঢ়ি আছে। পানী বাঢ়ি গ'লে কেনেকুৱা হ'ব? পানী বাঢ়ি গ'লেতো আমাৰ যিখিনি নৈপুৰীয়া যিখিনি ৰাইজ আছে ইহঁততো বহুত দুৰৱস্থা হৈ যাব। কাৰণ সিহঁতে একমাত্ৰ জীৱিকা হ'ল খেতি। কাৰণ এতিয়া মৰা পাট কৰিছে আৰু নানান ধৰণৰ খেতি আছে, এইখিনিও যদি বানপানীয়ে মানে চেচ কৰি দিয়ে তেতিয়া মানুহৰ মানে দুৰৱস্থা হৈ যাব। যোনখিনি মানুহৰ ঘৰ আছে বাৰু খেতিখিনি নষ্ট কৰিলেও বেলেগ সামগ্ৰী বিক্ৰী কৰি হ'লেও খাব পাৰিব। হয়, গৰাখহনীয়া যিবিলাক মানুহ ভাঙি গৈছে সিহঁতে ধৰক সিহঁতৰতো এনেই খালী ঘৰটো নাইকিয়া, ভাঙি দিলে সিহঁতে ক'ৰবাত মাথৰিত ক'ৰবাত কাৰোবাৰ জেগাত তেনেকৈ কাৰোবাৰ আশ্ৰয় লৈ আছে। সিহঁতৰ খালী খেতিটো আছে, এইখিনিও যদি ভাঙি যায় সিহঁতৰতো আৰু মানে দুৰৱস্থা হৈ যাব, চলিব নোৱাৰা হৈ যাব। ঋণ ঋণ যদিও লয়, ঋণ এতিয়া ধৰক মাটিখিনি যিখিনি আছে মাটিখিনি গুচি গ'লে ঋণ মাৰিব ক'ৰ পৰা? ঋণ মাৰিবও নোৱাৰে। খেতি যদি পানী নষ্ট কৰি দিয়ে ঋণ মাৰিবতো নোৱাৰে। চৰকাৰে ব্যৱস্থা আমাৰতো প্ৰত্যেক আজি 10-12 বছৰ হৈ গৈছে খালী চৰকাৰক আমি কৈ আছোঁ। আমাক মুখ্যমন্ত্ৰী ডাঙৰীয়াক আগতেও বহুত এনেকুৱা আমি এনেকৈ প্ৰেছ যোগে আবেদন কৰিছোঁ, বহুত দৰখাস্ত দিয়া হৈছে, SDCকো দৰখাস্ত দিয়া হৈছে, কোনো ধৰণৰ সিহঁতে কাণসাৰ লৰোৱা নাই, আজিলৈকে একো কৰা নাই। আমাৰ ইয়াত মাথৰি আছে, আমাৰ ইয়াত মাথৰি থাকিলেও আমাৰ ইয়াত গাইড বানৰ অতি প্ৰয়োজন। গাইড বান এটা হ'লে যেনেকৈ আমাৰ ইয়াত ইয়াৰ পৰা আগলৈ ধৰক 2 কিলোমিটাৰমানত এটা গাইড বান হৈছে, এই গাইড বানটো যদি আমাক লম্বা কৰি দিয়ে এইফালে তেনেহ'লে মানুহখিনি বাচিব, নহ'লে অৱস্থা নাই। হাজাৰ হাজাৰ বিঘা মাটি, ৰাস্তা ঘাট একো মানে মানুহৰ একদম তত নোহোৱা হৈ গৈছে। আমাৰ ঘৰ 1 নম্বৰ ভোৰবান্দা। অঁ, নদীৰ কাষতে এই ব্ৰহ্মপুত্ৰ নদী, পানী বাঢ়ি আছে, লাহে লাহে বাঢ়ি আছে। খেতি বাতি কৰোঁ আৰু, শংকাটো হৈছে পানী যদি এতিয়া আহি যায় তেনেহ'লেতো আমাৰ বেয়াই হ'ব। বেঙেনা, তাৰপাছত স্কচ, তাৰপাছত মৰাপাট, জলকীয়া বহুত। এই খেতি বাতি কৰি পেলাই যেনে তেনে চলোঁ আৰু, শংকাটো যেনেকৈ চলাওঁ আৰু। পানী সোমাই গ'লেতো বেয়াই হ'ব, চলাৰ অসুবিধা হ'ব। এই প্ৰত্যেক বছৰে তেনেকুৱা অৱস্থা আমাৰ। এই বেছি বাকী নাই, এই চাকচোন অকণমানহে আছে। অঁ, পানী সোমাই যাব, পানী সোমালেতো বেয়াই হ'ব আমাৰ। খেতিবোৰ কেতিয়াবা ঋণ চিন লৈ লওঁ, আত্মসহায়ক গোটৰ পৰা ঋণ চিন লৈ পেলাই খেতি বাতি কৰোঁ, সেই বেছি আকৌ সেই ঋণ দি থাকোঁ। এতিয়াতো পানী সোমাই গ'লে সেই পইচাখিনি দিবও নোৱাৰিম, ঋণটো দিব নোৱাৰিম। অঁ, বেলেগ বস্তু বিক্ৰী কৰিব লাগিব, কাম কৰিব লাগিব। এই বহুত খেতি আছে, এয়া ধৰক 1000 ওপৰত হ'ব খেতি। যিসকলে মানে ধৰক এয়া গৰাখহনীয়া লৈ গ'ল, তেখেতৰতো ঘৰ বাৰী নাই, তেখেতৰ এই ৰাস্তাত আছে, কোনোবাই ইয়াৰ পৰা গুচি গৈছে, কোনোবাই অঁ খেতিখিনি আছে, সেইখিনিও লৈ গ'লে আকৌ ইয়াত কেনেকৈ থাকিব? ইয়াততো থাকিব সুবিধাই নাই। ৰাস্তাটো বহুত বছৰ হৈ গ'ল, আজি প্ৰায় 10-12 মান হৈ গ'ল নেকি। গৰাখহনীয়াৰ বাবে চৰকাৰকতো মই প্ৰত্যেক বছৰে জনাই আছোঁ আমি, যে চৰকাৰে যদি ইয়াৰ গৰাখহনীয়াৰ কাৰণে কিবা এটা সুবিধা দিয়ে তেনেহ'লে আমাৰ এই নৈপৰীয়া ৰাইজবিলাক ভালকৈ থাকিব পাৰিলেহেঁতেন। এতিয়া চৰকাৰে কি কৰে যদি গৰাখহনীয়াটো বানটো দিয়ে তেনেহ'লেতো ভালেই হ'ব আমাৰ দুখীয়া ৰাইজৰ কাৰণে।